হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে? আজি বনাব লৈছোঁ মই জাতিলাও চব্জি। মই জাতিলাওখিনি কাটি ল'লোঁ, কাটি পিনি ধুই ল'লোঁ। গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছিলোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই জিৰা গুটি কেইটামান দি লৈছোঁ আৰু শুকান জলকীয়াও দি লৈছোঁ। বাতি এটাতে লং, ইলাচি, দালচেনি উলিয়াই লৈছিলোঁ, সেইখিনিও দি লৈছোঁ মই তেলখিনিতে। তাতে নহৰু আদা খুন্দি লৈছিলোঁ, সেইখিনিও দি লৈছোঁ। গেছটো এতিয়া মিডিয়াম কৰি পিনি নহৰু কেঁচা গোন্ধ যোৱালৈকে এইখিনি বনাই ল'ম। আৰু এতিয়া মই দি লৈছোঁ কাটি লোৱা জাতিলাওখিনি। এতিয়া মই প্লেট এখনতে নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, ধনিয়া পাউডাৰ আৰু চব্জি মছলা উলিয়াই লৈছোঁ। এই গোটেইখিনি এতিয়া মই চব্জিখিনিতে ঢালি দিওঁ। জাতিলাওখিনি অকণমান দেৰি ভজাৰ পাছতে মই পিঁয়াজ এটা কাটি পিনি দি দিছোঁ ইয়াতে। আৰু দি লৈছোঁ কাটি লোৱা মই বিলাহী এটা। এইখিনি সিজিবৰ বাবে মই পানী অকণমান দি লৈছোঁ। এইখিনি অলপ অলপ ভিজি গৈছে আৰু অকণমান দেৰি মই সিজাই লওঁ গেছটো মিডিয়াম কৰি পিনি। আৰু এয়া হৈ গৈছে চব্জিখন। এতিয়া মই গেছটো অফ কৰি লৈছোঁ। যদিহে ভাল পালে আপোনালোকে এই ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।